বিজ তাৰকা নমস্কাৰ বন্ধু বান্ধৱসকল আমি সচৰাচৰ দেখি অহা কিন্তু বৰ্তমান প্ৰায় লুপ্ত অৱস্থাত আছে এইবিধ উদ্ভিদ ইয়াৰ নাম হ'ল বিছ তাৰকা স্থানভেদে ইয়াৰ বেলেগ নামো হ'ব পাৰে আপোনালোকে কমেণ্টত জনাবচোন সৰুতে নিশ্চয় আপোনালোকে ইয়াৰ পাতত থকা যি সোণি পৰুৱা বা সোণ পৰুৱা ইয়াক আঙুঠি পিন্ধিছিল নিশ্চয় খেলা ধূলা কৰিছিল এয়া চক সন্তি পৰুৱা ইয়াত লাগি আছে ইমান ধুনীয়াকৈ আৰু সঁচাই বহুত সুন্দৰ ইয়াত যি সন্তি পৰুৱা থাকে দেখিবলৈ বহুত ভাল লাগে কিন্তু আপোনালোকে হয়তো ইয়াৰ গুণাগুণৰ বিষয়ে জনা নাছিল সেয়ে আজি আপোনালোকক ইয়াৰ মহৌষধি গুণৰ বিষয়ে ক'বলৈ লৈছোঁ আৰু এই উদ্ভিদজোপাক আপোনালোকে এনেই কাটি যধে মধে পেলাই নিদিব এই বীজ তাৰকা বহু মহষধি কামত ব্যৱহাৰ হয় ইয়াৰ বীজবিলাকো বহুত ডাঙৰ ডাঙৰ ঔষধত ব্যৱহাৰ হয় যিবিলাকে এই বীজ তাৰকা চিনি পায় সেইসকলে জানে ইয়াৰ প্ৰয়োগৰ বিষয়ে ইয়াৰ পাতবিলাক মিহি তলৰ ফালে অকণমান হোম থকা লেখীয়া লাগে আৰু বগা বিধৰ হয় ইয়াৰ ফুল গোলপীয়া হয় আৰু ইয়াৰ বীজ যেতিয়া পকে তেতিয়া হালধীয়া বা কমলা ৰঙৰ হয় আৰু এইয়াৰ বীজ যদি আপোনালোকে পায় তেতিয়াহ'লে এনেই ছিঙি পেলাই নিদি শুকুৱাই ৰাখিব ভিডিঅ'টো যিহেতু দীঘল হৈ যাব সেয়েহে আজিৰ এই উদ্ভিদজোপাৰ গুণাগুণৰ বিষয়ে ক'ম ইয়াৰ বীজৰ বিষয়ে বেলেগ কেতিয়াবা ক'ম গলি পচি যোৱা ঘাঁহ গেংৰিন ডায়েবেটিছ ৰোগীৰ নোহুকোৱা ঘাঁহ যিকোনো ভিতৰুৱা ঘাঁহ ৰক্তচাপ কেঁচুমীয়া ৰোগীসকলৰ গৃহদুৱাৰত হোৱা ঘাঁহ ফোঁহা হাত ভৰি ফুলা আদিৰ উপৰিও আৰু বহুতো ৰোগত ইয়াৰ ব্যৱহাৰ বিভিন্ন ধৰণে কৰা হয় যিবিলাক ডায়েবেটিছ ৰোগী আছে সিহঁতৰ নুশুকোৱা ঘাঁহ ইয়াৰ পাতবিলাক পিচি লৈ ধুনীয়াকৈ প্ৰলেপ দি লগাব প্ৰায় আপোনালোকে লগাই থাকিব যেতিয়ালৈকে নুশুকায় দহদিন পোন্ধৰ দিন পিচি ল'ব ভালকৈ ইয়াত কোনো সংমিশ্ৰণ কৰিব দৰকাৰ নাই এনেকৈ চাব আপোনালোকৰ ঘাঁহবিলাক শুকাবলৈ লৈছে পোজ ওলোৱা বা ফাটি পোজ ওলাই কেতিয়াবা সেইবিলাকো ভাল হ'ব লৈছে কেঁচুমীয়া ৰোগীসকলৰ গৃহদুৱাৰত ঘাঁহ হৈ যায় ফাট মেলি যায় তেতিয়া বহুত বিষ হয় তেতিয়া কি কৰিব ইয়াৰ পাত আৰু পতাডালৰ যি আগ কুমলীয়া আগবিলাক একেলগে ছিঙি ল'ব ছিঙি লৈ ইয়াক আপোনালোকে পিচিব খুন্দিব পিচিব তাৰপিছত গৃহদুৱাৰত লগাই থৈ কিবা এখন কাপোৰে ভালকৈ কমৰতে বান্ধি লৈ গৃহ দুৱাৰত লগাই দি ৰাখিব যাতে ঔষধবিধ পৰি নাযায় আৰু আপোনালোকে শুই যাব অৰ্থাৎ পৰাপক্ষত আপোনালোকে যেতিয়া শুই থাকে তেতিয়া মলভাণ্ডাৰত বান্ধি লৈ আপোনালোকে শুব লাগে তেতিয়া আপোনালোকৰ সেই যি ঘাঁহ লগা সেই অংশ ভাল হৈ যায় এনেকৈ আপোনালোকে তিনি ঘণ্টা দুই ঘণ্টা যিমান পাৰে বান্ধি ৰাখিব লাগে দহ পোন্ধৰ দিনমান আপোনালোকে বান্ধি ৰাখিব তেতিয়া ভাল হৈ যাব আৰু যিবিলাকৰ ভৰিত হওক বা হাতত হওক বিভিন্ন ফোহা হয় ইয়াৰ পাতবিলাক পিছি লৈ সেই ফোঁহাবিলাক কুহুমীয়া গৰম পানীয়ে ধুই ল'ব তাৰপিছত ইয়াৰ যি পিচি লোৱা পাতখিনি আৰু দুই টোপালমান আঠা মিশ্ৰণ কৰি লৈ তাত লগাই ৰাখিব আৰু বান্ধি ৰাখিব পাৰিলে তেতিয়া আপোনালোকৰ সেই ফোঁহাও ভাল হ'বলৈ লয় এসপ্তাহমান বান্ধিব আপোনালোকে তেতিয়া আপোনালোকৰ লাহে লাহে শুকাবলৈ ল'ব ফোঁহা হোৱাসকলে আৰু এটা কাম কৰিব পাৰে পাতখিলাৰ ওলোটা ফালটোত অকণমান ঘিউ লগাই গৰম সেক দিব লাগে পেটৰ ভিতৰত যিবিলাকৰ ঘাঁহ হয় সেইবিলাকে কি কৰিব লাগে ইয়াৰ দুই তিনিখিলা পাত পানীত উতলাই লৈ ৰাতিপুৱা খালী পেটত খাব লাগে এক গিলাচ খাব আৰু এইবিলাক ঔষধ কেতিয়াও আপোনালোকে সৰু ল'ৰাৰ ক্ষেত্ৰত প্ৰয়োগ নকৰিব কিন্তু যদিহে সৰু ল'ৰা ছোৱালীৰ ঘাঁহ হৈছে কিবা হৈছে তাত লগাব পাৰিব কিন্তু খাবলৈ নিদিব সেই কথা আপোনালোকে ধ্যান দিব মহিলাসকলৰ ৰক্তচাপৰ বাবে ইয়াৰ পাত দুই তিনিখিলা পানীত উতলাই পানীখিনি ৰাতিপুৱা খালী পেটত খাব এক গিলাচ বা আধা গিলাচকৈ দিনে এবাৰে খাব বন্ধুসকল ভিডিঅ'টো আজিলৈ ইমানেই যদিহে আপোনালোকে ভাল পালে তেতিয়াহ'লে শ্বেয়াৰ কৰি দিয়ে যেন যাতে আনৰো উপকাৰ হয় এই বিছ তাৰকাৰ বিষয়ে যদি আপোনালোকে জানে তেতিয়াহ'লে কমেণ্টত জনাবচোন ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ